News18 আলফাত নতুনকৈ অসমৰ যুৱক যুৱতী যোৱাটো বন্ধ কৰিব লাগে চৰকাৰে মুখ্যমন্ত্ৰীলৈ ৰাজধৰ্ম পালন কৰিবলৈ আহ্বান জনালে সাংসদ প্ৰদ্যুত বৰদলৈ আগবঢ়ালে কেইবাটাও পৰামৰ্শ সহস্ত্ৰ বিদ্ৰোহী সংগঠন আলফাত অসমৰ যুৱক যুৱতী নতুনকৈ যোৱাটো বন্ধ কৰিব লাগে বৰ্তমানৰ চৰকাৰখনে কিয় এনেদৰে যাব লগা পৰিস্থিতি হল সেই কথা অসমৰ মুখ্যমন্ত্ৰী অতি সংবেদনশীলভাৱে অনুধাৱন কৰা প্ৰয়োজনীয়তা আহি পৰিছে এই মন্তব্য কংগ্ৰেছী সাংসদ প্ৰদ্যুত বৰদলৈ আলোচনাৰ মেজলৈ আহি সবেই মূলসূতিলৈ ঘূৰি আহিছে কিন্তু এনেকুৱা সময়ত আমাৰ উঠি অহা প্ৰজন্মৰ অকল এই পাঁচগৰাকীয়ে নহয় মই খবৰ পাইছোঁ যে এনেকুৱা ধৰণৰ অকল পাঁচগৰাকী ছোৱালীৰ কথাহে কৈছে কিন্তু তাত ল'ৰাও তেনেকৈ আজি প্ৰায় 2-3 মাহত এই বস্তুটোত চৰকাৰে গুৰুত্বপূৰ্ণভাৱে ল'ব লাগিব কংগ্ৰেছৰ সাংসদগৰাকীয়ে ক্ষোভ প্ৰকাশ কৰি লগতে কয় যে অসমত বৰ্তমান ধৰ্মীয় মেৰুকৰণ কৰি চৰকাৰৰ কাম কাজসমূহ চলি আছে সেই নীতি পৰিহাৰ কৰি ৰাজধৰ্ম পালন কৰিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনাইছে দেশৰ ভিতৰতে এখন উন্নয়নশীল ৰাজ্য গঢ় দিবলৈ হলে ৰাজধৰ্ম পালন কৰিব লাগিব সংবিধানৰ শপত খোৱা প্ৰতিজন জনপ্ৰতিনিধিয়ে ৰাজধৰ্ম পালন কৰা উচিত বুলি মন্তব্য কৰে সাংসদ প্ৰদ্যুত বৰদলৈ মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট শোণিতপুৰৰ বৰচলাৰ চৰ চাপৰিত অবৈধ বেদখলকাৰীক উচ্ছেদ কৰিবলৈ সাজু হৈছে চৰকাৰ প্ৰশাসন ইপিনে উচ্ছেদৰ দিন এতিয়া ঘোষণা হোৱা নাই যদিও বৰচলাৰ চৰ চাপৰি অঞ্চলত উচ্ছেদক লৈ হাহাকাৰ লাগি ইতিমধ্যে একাংশ অবৈধ বেদখলকাৰীয়ে খালীও কৰিছে বেদখলীকৃত চৰ চাপৰি অঞ্চলৰ ভূমি উচ্ছেদৰ পূৰ্বে বেদখলকাৰীয়ে ইতিমধ্যে খালী কৰা চৰ চাপৰিৰ ভূমিত বৰচলাৰ একাংশ খিলঞ্জীয়া লোকে দলে বলে উপস্থিত হৈ আৰম্ভ কৰিছে খেতি বাতি বৰচলাৰ বিধায়ক গণেশ লিম্বুৱে নেতৃত্ব দিছে য'ত চৰ চাপৰি অঞ্চলত এই ধৰণে খিলঞ্জীয়া লোকসকলে খেতি কৰাত লাগি পৰিছে তাৰ লগতে গৰু খুঁটি মহ খুঁটি স্থাপনৰ পদক্ষেপ লোৱাটোৱে এক ইতিবাচক পদক্ষেপ হিচাপে বিবেচিত হৈছে এক প্ৰতিবেদন আগবঢ়ামী সন্দৰ্ভত আমাৰ সাংবাদিক হৰেণ ভূমিজৰ আৰু পোনে পোনে মোৰ কেমেৰা সজোগে দেখুৱাব বৰচলাত এতিয়া উচ্ছেদ অভিযান চলা নাই কিন্তু ইয়াৰ পূৰ্বে দেখা গৈছে বৰচলাৰ একাংশ খিলঞ্জীয়া ৰাইজে আহি এনেদৰে এই যি বেদখলকৃত ভূমি বেদখলকৃত চৰ চাপৰি অঞ্চলত একাংশ খিলঞ্জীয়া ৰাইজে আহি এনেদৰে তেওঁলোকে ইয়াতে খেতি কৰাৰ সংকল্প লৈছে আমি কথা পাতিব চেষ্টা কৰিম ইয়াতে আছে এগৰাকী বিষয়ববীয়া আমি তেখেতৰ সৈতে জানিব চেষ্টা কৰিম কওক ইয়াত এতিয়া উচ্ছেদ অভিযান আৰম্ভ হোৱা নাই কিন্তু আপোনালোকে খেতি কৰিবলৈ প্ৰক্ৰিয়া আৰম্ভ কৰিছে হয় চাওক আমি 2018 চনৰ পৰা আমি খেতি কৰি আছিলোঁ এই অঞ্চলত কিন্তু বিশেষকৈ আমি খেতি কৰিবলৈ সক্ষম হোৱা নাছিলোঁ কাৰণ বাহিৰাসকলৰ বাহিৰা সমষ্টিৰ পৰা মানুহ আহি পেলাই খেতি ইয়াত আমাৰ যিবিলাক গৰু খুঁটি বা মহ খুঁটি বা তেওঁলোকে খেতি কৰাৰ কাৰণে আমাক বহুত অসুবিধা হৈছিলে কিন্তু এতিয়া আমি বহুত উৎসাহিত আৰু আমি সাক পাইছোঁ যে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি পদক্ষেপ যে বৰচলা সমষ্টিত উচ্ছেদ তেওঁ পদক্ষেপ লৈছে উচ্ছেদৰ কাৰণে গতিকে আমি যিসকল আমি ৰাইজ আছোঁ আমি সঁচাকৈ আনন্দিত আৰু আমি উৎসাহিত আৰু এটা আমাক হাক খাইছে যে এতিয়া আমি খিলঞ্জীয়াসকলে আমাৰ যিসকল ভূমি আছে সেই ভূমিসকলত আমি খেতি কৰি পেলাই যাতে চৰকাৰক আমি শস্যবিলাক যাতে উৎপাদন কৰি পেলাই এটা বিহল সম্পত্তি কৰাৰ কাৰণে আমি চেষ্টা কৰিম বুলি আমি আশা ৰাখিছোঁ কোন চৰত এনেধৰণে পদক্ষেপ লোৱা হৈছে আমি তিনিটেকীয়া ৰাণীটাপু গাইটাপু ধীৰাআটি চিংৰিআটি এইবিলাক চৰত আমি ইতিমধ্যে পদক্ষেপ আমি গ্ৰহণ কৰিছোঁ বেদখলকাৰী পলায়ন কৰিছে ইতিমধ্যে কিছুমান মানুহ পলাই গৈছে আৰু কিছুমান মানুহে ইয়াতে এতিয়ালৈ আছে গতিকে যেতিয়া এভেকশ্যন হ'ব তেওঁলোকে নিজে গুচি যাব বুলি আমি আশা ৰাখিছোঁ এতিয়ালৈকে চৰকাৰে ঘোষণা কৰা নাই যিদিনাখন এভেকশ্যন হ'ব আমি নিজে আমি আমাৰ সমবায় সমিতি আমি আনন্দ প্ৰকাশ কৰিম কাৰণ ইয়াত যথেষ্ট মাটি আছে আৰু খেতিৰ কাৰণে উপযোগী মাটি আছে গতিকে চৰকাৰে যদি সোনকালে এক সুন্দৰ পদক্ষেপ এনেদৰে বৰচলাত একাংশ খিলঞ্জীয়া লোক এতিয়া আগবাঢ়ি আহিছে চৰ চাপৰি ভূমিত আচলতে খেতি কৰাৰ এক প্ৰক্ৰিয়া আৰম্ভ কৰিছে মই কথা পাতিম আৰু এগৰাকী লোক আছে তেখেতৰ সৈতে দাদা এইপিনে আহিব কি ক'ব চৰ চাপৰি অঞ্চলত আপোনালোকে খেতি কৰাৰ আগবাঢ়ি আহিছে চাপৰি বহুত খেতিয়ক আছে যিবিলাকে নেকি নিজৰ ঘৰ আছে যদি মাটি বাৰী নাই আগতে ধৰ ম্যাদী পট্টাৰ মাটি আছিলে এতিয়া সেইটো ধৰ নদী এৰি থৈ গৈছে সেইটো মাটি খেতিৰ উপযোগী হৈ আছে গতিকে আমি দেখা পাইছোঁ যে আগৰ পৰা আমি বৰ্তমানে গম পাইছোঁ যে চৰকাৰে এতিয়া আমাৰ মানে এটা পদক্ষেপ লৈছে এইটো খুব ভাল পদক্ষেপ কিন্তু খেতিয়কসকলেতো খেতি নকৰাকৈ থাকিব নোৱাৰে গতিকে এই খেতিয়কসকলক আমি একগোট কৰি এটা সমবায় কৰা হৈছিলে 2017 চনতে এই 2017 চনৰ পৰা আমি ইয়াত লাগি আছোঁ অলপ অলপকৈ হ'লেও
কিন্তু বৰ্তমান দেখিছে বহুত খেতিয়ক উদ্যোগী খেতিয়কসকলে একেলগে হৈ পেলাই খেতি কৰিবলৈ ওলাইছে। ইয়াৰ ৰাইজৰ বহুত সঁহাৰি আছে, ৰাইজে বহুত উপকৃত হ'ব মুঠতে এইটো খেতি কৰিলে, আৰু বহুত ধৰণৰ খেতি ইয়াত কৰিব পৰা মানে সুযোগ আছে। নিশ্চয়কৈ এক আশাবঞ্জক খবৰ, যিসমূহ আচলতে ভূমি চন পৰি আছিলে, বেদখলকাৰীয়ে বেদখল কৰি আছিলে, সেই ভূমিত এতিয়া খিলঞ্জীয়া লোকসকলে কৃষি বিপ্লৱ কৰাৰ এক সংকল্প হাতত লৈছে। ৰাস পূৰ্ণিমালৈ মাজত মাথো কেইটামান দিন বাকী। ৰাস উৎসৱৰ চন্দত উখল মাখল হৈ পৰিছে ৰাজ্যৰ পৰিৱেশ। ব্যতিক্ৰম নহয় চৰাইদেউ জিলাৰ সোণাৰীৰ চাফ্ৰাই সাৰ্বজনীন ৰংগমঞ্চৰ পৰিৱেশো। সন্ধিয়া হলেই শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ শৰাত ব্যস্ত হৈ পৰে এদল কলাকুশলী। বিভিন্ন জাতি জনগোষ্ঠীয়ে পৰিৱেষ্টিত এই অঞ্চলটোত বছৰ বছৰ ধৰি উদযাপন কৰি অহা হৈছে ৰাস উৎসৱটি, আৰু এইবাৰ 75 সংখ্যক হীৰক জয়ন্তী বৰ্ষ উপলক্ষে চাফ্ৰাই মোহন গাঁও ৰজাপুখুৰী সাৰ্বজনীন বৰনামঘৰৰ প্ৰাংগণত মাহীন ব্যস্ততা পরিলক্ষিত হয়েছে। রাসলীলার নৃত্যর আখরাত ব্যস্ত একাংশ 18-19 নভেম্বরত হবলগিয়া রাস উৎসবত রাসলীলা পরিবেশন করব কলাকুশলী শিল্পীয়ে। প্রতিবেদন আগবঢ়া আমি সন্দর্ভত আমার সাংবাদিক হানসিং বৰৰ। হয় হয় হয়, সমগ্র অসমতে এতিয়া ৰাস মহোৎসৱ উদযাপনক লৈ ব্যাপক ব্যস্ততা দেখা গৈছে জনসাধারণ ভক্তপ্রাণ রাইজৰ মাজত। আমি উপস্থিত আছো ঐতিহ্যমণ্ডিত চৰাইদেউ জিলাৰ চফ্ৰাই অঞ্চলত। চফ্ৰাই সর্বজনীন ৰাস মহোৎসৱ উদযাপন স্থলীৰ আচলতে এনে ধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। 75তম হীরক জয়ন্তী বর্ষ উদযাপন কৰিছে তেওঁলোকে। চফ্ৰাই মোহনগাঁও ৰজাপুখুৰী সর্বজনীন বৰনামঘৰ প্রাঙ্গণত এইদৰে ৰাসত ভাওৰীয়াসকলে ব্যস্ত হৈ পৰিছে আখৰাত, আৰু বিভিন্নজন আচলতে বিভিন্ন কামত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। যিহেতু চাৰিদিনীয়াকৈ বৃহৎ কাৰ্যসূচীৰে তেওঁলোকে উদযাপন কৰিবলৈ লৈছে ৰাস মহোৎসৱ, আৰু এনেধৰণে আচলতে কলা কৌশলীৰ পৰা আদি কৰি এই চফ্ৰাই অঞ্চলৰ আবাল বৃদ্ধ বনিতা সকলো আচলতে ব্যস্ত হৈ পৰিছে। তেওঁলোকে ৰাস মহোৎসৱখন যাতে সাফল্যমণ্ডিতভাৱে তেওঁলোকে উদযাপন কৰিব পাৰে, আমাৰ মাজত চাফ্ৰাই অঞ্চলৰ ৰাস মহোৎসৱৰ আচলতে উদযাপন সমিতিৰ সভাপতি সম্পাদক প্ৰমুখ কৰি বিভিন্নজন উপস্থিত আছে। আমি তেওঁলোকৰ পৰা আচলতে পোনে পোনে জানিবলৈ চেষ্টা কৰিম যে কেনেধৰণৰ আয়োজন কৰিছে, কেনেধৰণৰ আপোনালোকৰ আয়োজন কেনেকুৱা, আৰু কি কি আপোনালোকে ৰাখিছে আমাক জনাব। শৰত কালৰ লাতি অতি বিতুপন ৰাসক্ৰীড়া কৰিতে কৃষ্ণ ভৈলমন, এই শৰত কালৰ পূৰ্ণিমাৰ ৰাতিত যি শ্ৰীকৃষ্ণই যি ৰাসলীলা কৰিছিলে সেই ভাগি আমাৰ যি নামঘৰ ভাগিত এই আজি আমি তেওঁৰ নামঘৰ ভাগিৰ প্ৰাংগণত এভাগি ৰংগমঞ্চত চফ্ৰাই মোহনগাঁও সাৰ্বজনীন বৰনামঘৰ প্ৰাংগণত আমি অনুষ্ঠিত কৰিবৰ কাৰণে আগবাঢ়িছোঁ। বৃহৎ কাৰ্যসূচী লোৱা হৈছে, এইবাৰ চাৰিদিনীয়া কাৰ্যসূচী 17-18